नमस्कार आपुनि चाइ आछे लाइव आवार मय जयंत माधव गोस्वामी राज्यत आकौ लाभ जेहादर घटना लाभ जेहादक लो एबार बंगाईगांव शिंगीमारीत उत्तप्त परिस्थिति एगराकी किशोरीक एजन जुवके घरर परा टानि निबले चेष्टा राइजे करायत्त करिले जुवकजनक सहिते आन दुई सहयोगीक जुवकजनर नाम आलम बुली जानिब परा होइसे राइजे उत्तम मध्यम सुधाय गटाय दिए आरक्षीक किशोरीगराकीये पढ़ा विद्यालयत मिस्त्रीर काम करिसिल आलमे সেই সময়তে কিশোরীগৰাকীৰ লগত চিনাকি হৈছিল আলম নামৰ লম্পটোৱে আৰু তাৰে সুবাততে ঘৰৰ পৰা কিশোরীগৰাকীক টানি নিবলৈ আহিছিল লগত দুই সহযোগী লৈ আহিছিল আলম নামৰ এই পাখণ্ডটোৱে আৰু তাৰ পিছত ৰাইজে ধৰি উত্তম মধ্যম সোধাই গটাই দিয়া আৰক্ষীক এই ঘটনা কেন্দ্ৰ কৰি সমগ্ৰ অঞ্চলটো তীব্ৰ উত্তেজনা আৰু চাঞ্চল্যই বিৰাজ কৰে মুছলিম ল'ৰা এজন আমাৰ মানে অসমীয়া ছোৱালীৰ লগত গোটেইখানে মিলি ফোনা ফোনি কৰি ধৰা হল আৰু এতিয়া কি হৈছে এতিয়া প্ৰশাসনক মাতি প্ৰশাসনক গোটাই দিয়া হল বঙাইগাঁৱৰ পৰা আমাৰ সাংবাদিক উপানন্দ শৰ্মাৰ সৈতে সংযুক্ত হৈছো উপানন্দ এই ঘটনা সন্দৰ্ভত শেহতীয়াকৈ আৰু কি খবৰ আছে হয় জয়ন্ত এক চাঞ্চল্যকৰ ঘটনা আৰু বঙাইগাঁও জিলাৰ উত্তৰ হালমাৰা মহকুমাৰ অন্তৰ্গত শিঙিমাৰীত এই ঘটনা সংঘটিত হৈছে আৰু বাইকত অহা যুৱকে এগৰাকী কিশোৰীৰ ঘৰত প্ৰৱেশ কৰে আৰু আচলতে স্থানীয় ৰাইজে পূৰ্বৰ পৰা সন্দেহ আছিল যে যুৱকজন শেহতীয়াভাৱে এবাৰদিন সেইখিনি অঞ্চলত দেখিবলৈ পাইছিলে আৰু কালি নিশাৰ ভাগতো তেওঁ উপস্থিত হৈ কিশোৰীগৰাকীৰ সৈতে দেখিছিলে গতিকে স্থানীয় ৰাইজে সন্দেহ উপদে আৰু যেতিয়া হটপোষ্ট কৰাত গোটেই কথাখিনি ওলাই পৰে আৰু ঘটনা যেতিয়া বিয়পি পৰে স্থানীয় অঞ্চলজুৰি তীব্ৰ চাঞ্চল্য সৃষ্টি হয় আৰু স্থানীয় ৰাইজে তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰে আৰু পিছত পৰৱৰ্তী সময়ত আৰক্ষীৰ লগ উপস্থিত হৈ পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলগীয়া হয় আৰু বাইকত অহা তিনিজন যুবকক ইতিমধ্যে আৰক্ষীয়ে নিজৰ জিম্মাত লৈ থানালৈ লৈ গৈছে এটা কথা ক'ব লাগিব স্থানীয় ৰাইজে অভিযোগ কৰা মতে যিজন যুৱকক আলম নামৰ যুৱকজনক তাতে প্ৰত্যক্ষ বা ৰাইজে ধৰিছিলে সেইজন আচলতে মিস্ত্ৰী আছিলে আৰু কিশোৰীগৰাকী যিখন বিদ্যালয়ত পঢ়ে তাতে সেই তেওঁ মিস্ত্ৰী হিচাপে কাম কৰিছিলে আৰু তেওঁলোকৰ চা চিনাকি 10-15 দিনৰ হ'ব গতিকে সেই চা চিনাকিৰ আলম লৈ তেওঁ ফোন জৰিয়তে সেই তাতে উপস্থিত হয় আৰু বাইকখন তেওঁ পথৰ দাঁতিত লুকুৱাই থৈ তেওঁৰ সেই তাৰ তেওঁলোকৰ এই কিশোৰীগৰাকীৰ ঘৰত প্ৰৱেশ কৰে বাইকখন দেখি স্থানীয় ৰাইজৰ সন্দেহ হয় আৰু লগে লগে ঘটনা অনুসন্ধান কৰি যেতিয়া জানিব পাৰে যে এই কিশোৰীগৰাকীৰ ঘৰত অইন ঠাইৰ যুৱক প্ৰৱেশ কৰিছে গতিকে তাৎক্ষণিকভাৱে স্থানীয় ৰাইজ তাতে গৈ যুৱকজনক কৰায়ত্ত কৰে আৰু সমগ্ৰ ঘটনাক লৈ উত্তেজনাৰ সৃষ্টি হোৱা পৰিলক্ষিত হয় ধন্যবাদ জনাইছো উপানন্দ জিলা আয়ুক্তসকলৰ সৈতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বৈঠক বানত ক্ষতিগ্ৰস্তৰ ক্ষতিপূৰণ বিতৰণৰ সন্দৰ্ভত আলোচনা কৰা হয় এই বৈঠকত ৰাজ্যৰ প্ৰায় 6 লাখ লোক বানত ক্ষতিগ্ৰস্ত হৈছে বৈঠকত সকলো জিলাৰ আয়ুক্তসকলে অংশগ্ৰহণ কৰে বানপীড়িত ক্ষতিপূৰণ দিবলৈ নিৰ্দেশ দিয়ে মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই উল্লেখযোগ্য যে শনিবাৰে নিশাও ফেচবুক লাইভযোগেও এসপ্তাহৰ ভিতৰত বানত ক্ষতিগ্ৰস্ত ক্ষতিপূৰণ দিয়া হ'ব বুলি ঘোষণা কৰিছিল মুখ্যমন্ত্ৰীয়ে জি এম চিএইচলৈ গৈ নিশা বিধায়ক অখিল গগৈৰ স্বাস্থ্যৰ খবৰ ল'লে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বুধবাৰৰ পৰা জি এম চিএইচত চিকিৎসাধীন হৈ আছে ৰাজ্য দলৰ সভাপতি অখিল গগৈ অখিল গগৈৰ স্বাস্থ্যক লৈ বিশেষজ্ঞ চিকিৎসকৰ সৈতেও বাৰ্তালাপ কৰে মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই
কেভাৰনুমা নামৰ এবিধ বিশেষ ৰোগত আক্ৰান্ত হৈছে অখিল গগৈ মুখ্যমন্ত্ৰীৰ সৈতে হোৱা বাৰ্তালাপত চিকিৎসকে জনালে এই কথা বিৰোধী ৰাজনৈতিক নেতাগৰাকীক উপযুক্ত চিকিৎসা প্ৰদান কৰিবলৈ চিকিৎসকক নিৰ্দেশ মুখ্যমন্ত্ৰীৰ বিৰোধী ৰাজনৈতিক নেতা তথা ৰাজ্যৰ দলৰ সভাপতি অখিল গগৈ আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ এই সাক্ষাৎ স্বাভাৱিকতে অতি গুৰুত্বপূৰ্ণ উল্লেখযোগ্য যে চলিত বিধানসভা অধিবেশনৰ মাজতে হঠাৎ অসুস্থ হৈছিল অখিল গগৈ অসুস্থতাৰ বাবে অধিবেশনৰ শেষৰ তিনিদিন সদনত উপস্থিত থাকিব পৰা নাছিল বিধায়কগৰাকী around that area where the tingling sensation may arise. We are thinking that hey, lesion to hai, irritate kuri. Hey, lesion to report analysis kuri le na. Hey, was to, ami dunkini, ami up to what we can do, we have done. MRI, yes. MRI ki baale? MRI ke lesion to do that. There is a blood vessel lesion which is slightly dilated. Cavernoma bhi koi. So, the cavernoma ta ulai se inside the brain. Cavernoma ne, the brain or disorder. So, RG to progression. To progression to ki mane? That is the major thing. মানে ইট মে কি কি প্রশ্নটো হ'ল যে এটা টিংলিং সেনসেশন আছে ইয়েস ওয়ান হাফ অফ দা সেনসেশন গোজ টু দা ব্রেইন ইয়েস ইয়েস আচ্ছা ব্রেইন আর লেসেন পাইস ইয়েস ইয়েস এক্স্যাক্টলি রাইট ইউ আর অ্যাবসলুটলি রাইট দেয়ার ইজ আ লেসন অ্যারাউন্ড দ্যাট এরিয়া ওয়্যার দ্যাট টিংলিং সেনসেশন মে আরাইজ উই আর থিংকিং দ্যাট এ লেসন টু এ গুৱাহাটী চিকিৎসা মহাবিদ্যালয় চিকিৎসাধীন হৈ থকা সন্মানীয় বিধায়ক অখিল গগৈ ডাঙৰীয়াৰ স্বাস্থ্যৰ বুজ ল'বলৈ আহিছিলোঁ তেখেত ইম্প্ৰুভ কৰি আছে মই ভাবোঁ যে অহা দুই তিনিদিনৰ ভিতৰত তেখেতে মেডিকেল কলেজৰ পৰা যাব পাৰিব ডক্টৰে তেখেতক যিমান পাৰে ভাল কৰি চিকিৎসা কৰিবলৈ চেষ্টা কৰি আছে মোৰ লগততো ভালকৈ কথা বতৰা পাতিছে কিন্তু তেওঁৰ বেছিকেলি অকণমান ইয়াত অহাৰ দিনাখন শৰীৰৰ বাওঁফালে কষ্ট অনুভৱ কৰিছিলে এতিয়া লাহে লাহে তেওঁ মোক কৈছে বহুতখিনি ভাল পাইছে তেনেকুৱা প্ৰয়োজন নাই কিন্তু সাধাৰণতে কেতিয়াবা যদি দিল্লীত কিবা বেলেগ ৰাজনৈতিক কামত যায় বা বেলেগ কিবা কামত যায় তেতিয়া ছেকেণ্ড অপিনিয়ন এটা লোৱা বেলেগ কথা কিন্তু একেবাৰে বেমাৰ দেখুৱাব বুলি দিল্লীত যাবলগীয়া বেমাৰ নহয় কিন্তু ধৰি লোৱা হওক আন কিবা কামত দিল্লীত গৈছেই তেতিয়া লগত বোলে ছেকেণ্ড অপিনিয়ন এটা লৈ ল'লোঁ সেইটোতো কোনো অসুবিধা নাই মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক যোগী আদিত্যনাথৰ চাইনিজ ভাৰ্চন আখ্যা দিছিল তেজস্বী যাদৱে তেজস্বী যাদৱৰ সেই মন্তব্যৰ বিৰোধিতা কৰিছে বিধায়ক অখিল গগৈয়ে তেজস্বী যাদৱৰ মন্তব্যই অসমীয়া জাতীয় সত্তাত আঘাত হনা বুলি মন্তব্য কৰে বিধায়কগৰাকীয়ে যদিও তেজস্বী যাদৱ বিৰোধী ইণ্ডি এলায়েন্সৰ এগৰাকী নেতা তথা অখিল গগৈৰ ভাল বন্ধু তথাপিও তেওঁৰ মন্তব্য গ্ৰহণযোগ্য নহয় বুলি প্ৰতিক্ৰিয়া প্ৰকাশ কৰে অখিল গগৈয়ে তেজস্বী যাদৱক তেওঁৰ সেই মন্তব্য উঠাই ল'বলৈও আহ্বান জনায় অখিল গগৈ কিন্তু মুখ্যমন্ত্ৰী এগৰাকী উগ্ৰ সাম্প্ৰদায়িক লোক বুলি কোৱা মন্তব্যক স্বীকাৰ কৰিছে অখিল গগৈয়ে ये सही नहीं बोला अच्छा नहीं बोला ये हम लोग का सेंटीमेंट को अटैक किया हमेशा हम लोग देखता हूं कि नॉर्थ ईस्टर्न लोगों को तो मेनलैंड इंडिया से साइनिस बोलता है सिंकी बोलता है और ये इंछन करके बोलता है तो अभी आरजेडी का सीफ ने जो बोला है ये भी हम लोग का सेंटीमेंट में अटैक किया है ये अच्छा नहीं है हाँ ये ठीक है कि हम लोग का जो चीफ मिनिस्टर हिमंत बिश्व शर्मा जी का सबसे बड़ा क्रिटिक मैं ही हूँ असम में इंडिया में और
विश्व में हिमंत विश्व शर्मा जी का सबसे बड़ा क्रिटिक मैं ही हूं। मैं हिमंत विश्व शर्मा जी को बहुत बुरा बात से क्रिटिसाइज करता हूं, लेकिन कभी ये नहीं मानेंगे कि आसाम का सिफिनिस्टर को चाइनीज पर्सन बोला है, योगी जी का चाइनीज पर्सन बोला है, ये ठीक है। लेकिन जब एक मेन स्ट्रीम पॉलिटिशियन ने हम लोग का सिफिनिस्टर को चाइनीज पर्सन बोलेगा, किसी लोगों का चाइनीज पर्सन बोलेगा, इसका मीनिंग यह है कि हम लोग को जातिगत तो रूप से क्रिटिसाइज किया हुआ है। तेजस्वी यादव जी ने ये जो चाइनीज जो वर्ड यूज किया है इसको हटा लीजिए, ये अच्छा नहीं है। आसामीज लोगों को, नॉर्थ ईस्टर्न लोगों को ये से जातिगत तो रूप से आक्रमण किया हुआ है। राज्य 23,956 গৰাকী ঠিকাভিত্তিক শিক্ষকৰ বাবে সুখবৰ। নিয়মীয়া পদত নিযুক্তি লাভ কৰিব 23,956 গৰাকী ঠিকাভিত্তিক শিক্ষকে। আজি খানাপাৰাত নিযুক্তি পত্ৰ বিতৰণ অনুষ্ঠান। খানাপাৰাত মুখ্যমন্ত্ৰীয়ে বিতৰণ কৰিব নিযুক্তি পত্ৰ। তিনি বছৰত 1,24,345 পদত নিযুক্তি দিয়াৰ দাবী মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাৰ। অহা 2 তাৰিখে আমাৰ বাবে আৰু এক প্ৰাপ্তিৰ দিন। ৰাজ্যৰ শিক্ষামন্ত্ৰী হৈ থকা অৱস্থাত সৰ্বশিক্ষা অভিযানত আমি বহুত শিক্ষকৰ নিযুক্তি দিছিলোঁ। প্ৰায় 35,000 শিক্ষকে এতিয়াও সৰ্বশিক্ষা অভিযানত কাম কৰে। বহু সময়ত বহু লোকে প্ৰশ্ন কৰিছিল এওঁলোকৰ চাকৰি নাথাকিব, এওঁলোকৰ চাকৰি গুচি যাব। 2011-12 চনৰ পৰাই এনেকুৱা বিতৰ্কই আমাৰ সমাজ জীৱনখনক আক্ৰান্ত কৰি আহিছিলে। অহা 2 তাৰিখে আমি যোগ্য বুলি বিবেচিত প্ৰায় 24,000 শিক্ষকক চৰকাৰৰ আওতালৈ আনিম, অৰ্থাৎ এওঁলোক এতিয়াৰ পৰা চৰকাৰী শিক্ষক হ'ব, NPSৰ ব্যৱস্থা থাকিব। আৰু ফেমিলি কম্পে কোনোবা শিক্ষক যদি অকালতে মৃত্যু হয় পৰিয়ালটোৱে পূৰ্ণ দৰমহা পাব, পেনশনৰ ব্যৱস্থা হ'ব, এটা তেওঁলোকে জীৱনত নতুন নিৰাপত্তা পাব। 2 তাৰিখে মই সকলো নিৰ্বাচিত শিক্ষকক আমাৰ খানাপাৰা ফিল্ডলৈ নিমন্ত্ৰণ জনাইছোঁ, তাতে আমি নিয়োগ পত্ৰসমূহ বিতৰণ কৰিম। ডিব্ৰুগড়ৰ বগীবিলত অঘটন, 2 সন্তানসহ মহিলাৰ ব্ৰহ্মপুত্ৰত জাঁপ। এগৰাকী মহাৰাষ্ট্ৰৰ মহিলাই এই ভয়ংকৰ কাণ্ড সংঘটিত কৰা তথ্য পোহৰলৈ আহিছে। স্বামীৰ সৈতে হোৱা কাজিয়াৰ পৰিণতিত এই চৰম সিদ্ধান্ত মহিলাগৰাকীৰ। মহিলাগৰাকীৰ স্বামী ধেমাজি লিকাবালিত কৰ্মৰত। স্বামী নাগনাথ উদগেৰ এগৰাকী সেনা জোৱান। হোৱাটছএপত চৰি বচ্চো বুলি ষ্টেটাছ দি নদীত জাঁপ দিয়ে মহিলাগৰাকী। ষ্টেটাছত লগাইছে বগীবিল দলং আৰু ব্ৰহ্মপুত্ৰৰ ফটো। 5 বছৰ আৰু 7 বছৰীয়া 2টি সন্তানক লগত লৈ নদীত জাঁপ দিয়ে মহিলাগৰাকীয়ে। নৈৰ কাষত উদ্ধাৰ হৈছে 3 যোৰ চেণ্ডেল, এটা বেগ আৰু মোবাইল। আৰক্ষীয়ে আটক কৰিছে স্বামী নাগনাথ উদগেৰক। 2 দিন পূৰ্বে পত্নীৰে কণ্ডল হৈছিল স্বামীৰ। নিশা হোৱাৰ বাবে চলাব পৰা নগ'ল উদ্ধাৰ কাৰ্য। আজি পুৱাৰে পৰা ব্ৰহ্মপুত্ৰৰ বুকুত চলিছে SDRFৰ উদ্ধাৰ অভিযান। কি বুলি গম পাইছে? মানে ইয়াত এই সৰু সৰু ল'ৰা ছোৱালীক লৈ মাইকী মানুহ এগৰাকী মানে নদীত জুপিয়ালৈ গৈ কিনে জলপোৱাত আমাৰ ছেকেণ্ড অফিচাৰ ছাৰ দিলীপ শইকীয়া, তেখেতে ক'বলৈ শুনি কৈছিল। তেখেত যোৱাৰ লগে লগে, পোৱাৰ লগে লগে মই আহিলোঁ। কেইটা বজাত হ'ল বুলি গম পায়? এতিয়া আপোনাৰ 6টামান বজাত বুলি কৈছে। বাচ্চা মাক আৰু এনেকৈ আছিলে নেকি? কি বুলি গম পাইছে? কি বুলি মানে তেখেতে এই দুজনে জপিয়ালে বুলি শুনিছোঁ। মহিলা এগৰাকী বাচ্চা আছিলে বুকুত লৈ আৰু এটি কেনেকৈ ধৰি লয় নেকি, মানে 2টা জপিয়াই মানে 3টিয়ে জপিয়াই দিলে আৰু। বেগ ইয়াতে বেগ মোবাইল কিবা কিবি সেই চাইডত থৈ কিনে গৈছে। চেণ্ডেলো পাইছে নেকি? চেণ্ডেল পাইছে 2-3 জোৰে পাইছে, সেই সৰু ল'ৰা 2টা 2 জোৰ আৰু সেই মাকৰ এযোৰ। পতা নাই আমি ডিউটি চে ঘৰ গা দেখা ঘৰ মে নাই থা তো মানে ফোন লগানে কোশিশ কে ফোন নাই উঠায়া
फिर बाद में शाम को स्टेटस देख लिया, स्टेटस पे पता चला कि इस ब्रिज का फोटो है बोल के। अच्छा भी एक स्टेटस किसने लगाया था? उन्होंने लगा था उनके मोबाइल पे। अच्छा क्या लगाया था स्टेटस पे? स्टेटस पे एक वीडियो लगाया था नदी का, ये ब्रिज के साथ और बच्चों का दोनों का फोटो और नीचे में सॉरी बच्चों बोल के ऐसा लिखा हुआ था। बोलो। एक छोटा लड़का 6 साल का है और 7 साल का बड़ा लड़का लिकाबुली में रहते हैं। हमारा एक्चुअली घर महाराष्ट्र में है। महाराष्ट्र में आपका वाइफ का भी महाराष्ट्र में है? आप ग्रिप में है इंडियन आर्मी? जी ग्रिप इंडियन आर्मी का इंटरनल डिपार्टमेंट है। ये कहाँ पर करते थे आप यहाँ पर सर्विस? लिकाबुली। लिकाबुली में वो कब से है आपके साथ में? हमें लिकाबुली में अप्रैल 2024 है। 24 से जी ऐसा कुछ नहीं बोला था, कुछ बात नहीं बोला। बीवी का नाम क्या था? पूनम उदगिरे। पूनम उदगिरे जी। और बच्चे का? बच्चे का एक का छोटे लड़के का अरव उदगिरे। अरव जी। और बड़े लड़के का अर्णव उदगिरे। শিৱসাগৰত বহিৰাগত এগৰাকী অসমীয়া খেলুৱৈক প্ৰহাৰ কৰা ঘটনা চাঞ্চল্য মান নৌজাওঁতে এইবাৰ ধেমাজিত সংঘটিত হৈছে অনুৰূপ ঘটনা। চিলাপথাৰত মাৰোৱাৰী ব্যৱসায়ীয়ে প্ৰহাৰ কৰিলে প্ৰতিষ্ঠানখনত কৰ্মৰত অসমীয়া যুৱকক। স্বস্তিক এণ্টাৰপ্ৰাইজ নামৰ প্ৰতিষ্ঠানখনত চালক হিচাপে কৰ্মৰত সোণোৱাল উপাধিৰ যুৱকজনক সামান্য কথাতে মাৰপিট কৰাৰ লগতে কাণত ধৰি আঁঠু কঢ়াই শাস্তি প্ৰদান কৰে। বহিৰাগত মাৰোৱাৰী ব্যৱসায়ীৰ এনে কাণ্ডত ক্ষোভিত হৈ পৰিছে দল সংগঠন। ঘটনাৰ পিছতে সোণোৱাল কছাৰী ছাত্ৰ সন্থাৰ লগতে কেইবাটাও খিলঞ্জীয়া জাতীয় সংগঠনৰ কৰ্মীয়ে প্ৰতিষ্ঠানটোৰ মালিকক জবাবদিহি কৰে। অসমীয়াক আক্ৰমণৰ বিৰোধিতাৰে ৰাজপথত টায়াৰ জ্বলাই প্ৰতিবাদ সাব্যস্ত কৰে দল সংগঠনে। বহিৰাগত হুঁচিয়াৰ, খিলঞ্জীয়াৰ ওপৰত অত্যাচাৰ নচলিব, স্বস্তিক এণ্টাৰপ্ৰাইজৰ স্বত্বাধিকাৰী গ্ৰেপ্তাৰ কৰক, জয় আই অসম, অসমীয়া জিন্দাবাদ আদি বিভিন্ন শ্লোগানেৰে চিলাপথাৰ লিকাবালি পথ অৱৰোধ কৰি উত্তাল পৰিৱেশৰ সৃষ্টি করে। খিলঞ্জিয়াক আক্রমণ করা বহিরাগত ব্যবসায়িক রাইজর ওসর আঁঠু কাঢ়ি ক্ষমা খোঁজার দাবি জানায় প্রতিবাদকারী। আপোনাৰ ওচৰত এই ল'ৰাজনে গাড়ী চলাই পিনে দস্তুপত তেখেতৰ নিজস্ব এটা ইনকামৰ যিটো নেকি আপোনালোকৰ মান্থলি এটা ব্যৱস্থা, সেই ব্যৱস্থাটোৰ তেখেতে আদায়হে বিচাৰিছে, বকৰাহে বিচাৰিছে। আচলতে মই স্বাস্থ্যৰ গাড়ী চলাইছিলোঁ, কালি টায়াৰৰ নেকি আছিলে, তাৰপিছত গাড়ী চলাইছিলোঁ। গাড়ী চলাওঁতে মানে টায়াৰ এটা বুদলা বুদলি হওঁতে মোক মানে এনেকৈ ব্যৱহাৰ কৰিছে, কালি কেইটাদিন বহাইছে, এজনে মাৰিছে আৰু এজনে মোক আঁঠু খাই থৈ দিছিলে। তেখেতলোকে এটা কি শৰ্মা আছিলে আৰু এজন সিং বুলি আছিলে শাস্তিগড়। এই শাস্তিগড় যিজন মুখ্য মানে ব্যৱসায়ীজন কোন আছিলে? নবীন, নবীনজী বুলি মাতোঁ আমি। মানে কালি এনেকৈ কৰিলে, তাৰপিছত মোক মানুহজনী আহি কেনে মই এগ্ৰিমেণ্ট কৰি কিনে আপোনালোকে কৈছে নহ'লে বাহিৰতো ওলাব দিয়া নাই, ভাত খাবলৈ যাব দিয়া নাই, পানী খাবলৈ যাব দিয়া নাই, নানান ধৰণৰ অত্যাচাৰ। পইচা কালিৰ ভিতৰত বোলে এনেকৈ 24,000 নিদিলে জেলত ভৰাই দিম বুলি কৈ আছে। ভয় ভাবো এই প্ৰতিষ্ঠানটোৰ মালিক হিমানী আৰু গ্ৰুপটোৱে তেখেতসকলে তাৰ পৰা কাঢ়ি পিনে আদায় কৰি থৈছে। আৰু যিহেতু 1.5 ঘণ্টা সময় তেখেতে আটোকাই থৈছে, যিটো সময়ত উজনি অসমত অনা অসমীয়া অসমীয়াক লৈ পিনে এটা হুলস্থুল পৰিৱেশ সৃষ্টি হৈছে। আমি গৌৰৱে আচলতে ভাবি আছিলোঁ আমি শান্তিৰ জেগাত, আমি শান্তিৰ ঠাইত সকলোৱে সমন্বয়ে আচলতে প্ৰতীকী হিচাপে চিলাপথাৰত আমি বসবাস কৰি বুলি আছোঁ বুলি ভাবিছিলোঁ। কিন্তু তেখেতসকলে দল সংগঠন তথা উজনি অসমক বুঢ়া আঙুঠা দেখুৱাই পুনৰ এবাৰ প্ৰমাণ কৰি দিব বিচাৰিছে যে চিলাপথাৰত আমাৰ দপদপনিয়ে চলিব আৰু চিলাপথাৰত অসমীয়া কোনো গোষ্ঠীয়ে আচলতে ইয়াত আচলতে আমি চলাব নোৱাৰিব। তেখেতে এটা কথা স্পষ্টভাৱে ক'ব বিচাৰিছিলে যে আমি চিলাপথাৰত বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানক আচলতে সহায় কৰি পাইছোঁ। এটা কথা স্পষ্ট, অসমীয়া কোনো ভিক্ষাৰী নহয়, অসমীয়াক তেখেতসকলে কোনো ধৰণৰ ডনেশ্যন দান পইচা নিদিলেও অসমীয়াসকলে চলি থাকিব। কিন্তু এটা কথা ঠিক, তেখেতে ব্যৱসায় কৰাৰ নামত আমাৰ অসমীয়া থলুৱা ল'ৰাক যদি এনেকুৱা ধৰণৰ আতিশায্য চলাই থাকে তেতিয়াহ'লে কিন্তু ইয়াৰ পৰিণাম ভয়াৱহ হ'ব। ধেমাজিৰ পৰা আমাৰ সাংবাদিক মন বিকাশ বৰগোহাঁইৰ সৈতে সংযুক্ত হৈছোঁ। মন বিকাশ, আজি এই মুহূৰ্তত কেনেকুৱা প্ৰতিক্ৰিয়া অব্যাহত আছে এই বিষয়টোক লৈ? হয় জয়ন্ত, এটা কথা উল্লেখ কৰিব, আচলতে চিলাপথাৰৰ যি স্বাস্তিক এণ্টাৰপ্ৰাইজ নামৰ যিখন আচলতে ব্যৱসায়িক প্ৰতিষ্ঠান, সেই ব্যৱসায়িক প্ৰতিষ্ঠানৰ স্বত্বাধিকাৰী আৰু স্বত্বাধিকাৰী আচলতে নিৰ্দেশত তেওঁলোকৰ কৰ্মচাৰী আৰু মেনেজাৰে এগৰাকী চালকৰ ওপৰত যি হেৰি কাটি চৰ্য চলালে, তাৰপিছতে আচলতে এই ঘটনা পোহৰলৈ আহিছিল। যিহেতু তেওঁ
ঘর অবগত করেছিল। তারপরে সোনাল গোস্বামী ছাত্রসন্থা এই ইয়ার উত্তর বিচারি ব্যবসায়িক প্রতিষ্ঠানটির সহিত বহু সময় আলাপ আলোচনা করেছিল। তার পরবর্তী সময় সন্ধ্যা ভাগলে যাকালি প্রতিবাদ সাব্যস্ত করেছিল আসলে স্বাস্থ্য এন্টারপ্রাইজের বিরুদ্ধে আর যখন কর্মচারী যিকজন কর্মচারী আসলে সেইগী চালকক শারীরিক আতিশয্য চলাইছিল বিরুদ্ধে শিলাপথার আরক্ষী থানা ইতিমধ্যে এখন এজাহার দাখিল করেছে। আর এজাহার দাখিল করার পিছত আজি সময়সীমা বান্ধি দিছিল যে আজি দিনের 12 বজার পূর্বে যদিহে সেই ব্যবসায়িক প্রতিষ্ঠানখনের যিগী স্বত্বাধিকারী আর যুগী কর্মচারী আসলে এই চালকজনক আসলে মারপিটের ঘটনা মারপিট করেছিল সেই মারপিট করতে এই তিনগী ব্যক্তি গ্রেপ্তার দাবি জানাইছিল। আর যদিহে গ্রেপ্তার নকরে তেনহলে শিলাপথারের আজির দিন হয়তো শিলাপথারত পুনর্বার প্রতিবাদী কার্যসূচী লওয়ার ইতিমধ্যে সিদ্ধান্ত গ্রহণ করেছে। আর বিভিন্ন স্থানীয় যদি আছে সোনাল গোস্বামী ছাত্রসন্থাই নয় অন্যান্য দল সংগঠনও ইতিমধ্যে এই যে ঘটনা সংঘটিত হয়েছে এই ঘটনা সংঘটিত হওয়ার পিছত আসলে সেই সকল বা আসলে সেই ব্যবসায়িক প্রতিষ্ঠান বিশেষ আসলে হিন্দি ভাষী লোকসকলে সেই ব্যবসায়িক প্রতিষ্ঠান চলাইছে আর সেই লোকসকলে আসলে লোকসকলের বিরুদ্ধে আজ পুনর্বার প্রতিবাদ করার সম্ভাবনা আছে। জয়ন্ত নিশ্চয় এতিয়া যিগৰাকী স্বত্বাধিকারীর বিরুদ্ধে এই অভিযোগ উত্থাপন হয়েছে তেওঁক আঁঠু কাঢ়ি ক্ষমা খোঁজার দাবীরে সরব হয়েছে দল সংগঠন, কিবা প্রতিক্রিয়া প্রকাশ করা হয়েছে স্বত্বাধিকারীর ফালৰ পৰা? হয়, যেহেতু যাকালি আসলে যদি সোনাল গোস্বামী ছাত্রসন্থার অন্যান্য যে আসলে খিলঞ্জিয়া যল সংগঠন আছে এই কথার জবাব বিচারিছিল কিন্তু এই ক্ষেত্রে মান্তি নহয় আর আসলে বিভিন্ন আসলে অন্য তৃতীয় পক্ষ হতুয়াই আসলে ইহত এই আসলে প্রতিবাদী সংগঠনক আসলে এক প্রকার এই গোচর উঠাই লোবলে আসলে হেঁচা প্রয়োগ করেছে কিন্তু এই ক্ষেত্রে নিজেই আসলে ক্ষমা খুঁজবলে আগ্রহী নহয় বা সেই কথাই যেন প্রতিমান হয়েছে কিন্তু তার বিরুদ্ধে কিন্তু আজি ইয়ার আসলে প্রতিবাদ হওয়ার সম্ভাবনা আছে। ধন্যবাদ জানাইছো মন বিকাশ। আপুনি বিচরা বাতৰি পাব কেবল নিউজ 18 এপত, দেশৰ এক নম্বর নিউজ প্লেটফর্ম যি নিউজ এপত থাকিব কেবল আপুনি বিচরা খবর। খেল, রাজনীতি, সিনেমার পৰা স্বাস্থ্য, শিক্ষা আর জীবনশৈলী নিউজর প্রায় সকল বিষয় সামরি একমাত্র এপস যত 15টা ভাষাত পাব লাইভ ভিডিও যি আপনার অঞ্চলের ভিন ভিন বিষয়ের নিউজ সংগ্রহ করে আর সত্যাসত্য নিরূপণ করে। নিউজ 18 এপ ডাউনলোড করবলে স্ক্যান করক এই কিউআর কোড, গুগল স্টোর অ্যাপ স্টোরত লাভ করিব নিউজ 18 অ্যাপ। আপুনি বিচরা বাতৰি পাব কেবল নিউজ 18 এপত, নিউজ 18 অ্যাপ ডাউনলোড করবলৈ স্ক্যান করক এই কিউআর কোড, গুগল প্লে স্টোরতো পাব এই নিউজ 18 অ্যাপ। দেশের এক নম্বর নিউজ প্ল্যাটফর্ম যি নিউজ অ্যাপত থাকিব আপুনি বিচরা সকল বিষয়, খেল, রাজনীতি, সিনেমার পৰা স্বাস্থ্য, শিক্ষা আর জীবনশৈলী নিউজের প্রায় সকল বিষয় সামর, শেয়ার, ফরওয়ার্ড আর সেভ একমাত্র অ্যাপ যত 15টা ভাষাত পাব লাইভ ভিডিও যি আপনার অঞ্চলের ভিন ভিন বিষয়ের নিউজ সংগ্রহ করে আর সত্যাসত্য নিরূপণ করে। আপনার নিউজ 18 নিউজ 18 অ্যাপ ডাউনলোড করবলে স্ক্যান করক এই কিউআর কোড। লাইভ আওয়ারত খবরাধার অব্যাহত রাখিম, সময় হয়েছে একটা বাণিজ্যিক বিরতির। আরে ভাই, এনে নাম্বার ওয়ান কন্ট্রাক্টর হয়েছে।